উত্তর গুৱাহাটীৰ ব্ৰহ্মপুত্র ইণ্ডাষ্ট্ৰিয়েল পার্কত কামৰূপ আৰক্ষীৰ অভিযান। অভিযানত কোটি কোটি টকাৰ অবৈধ সুপারি জব্দ করে আৰক্ষীয়ে। 12টাক গুদামত অবৈধভাৱে মজুত কৰিছিল বার্মিজ সুপারি। গড় ফাঁকিৰে বছৰ বছৰ ধৰি চলাই আহিছিল সুপারির কলা বেহা। বর্তমান পলাতক অৱস্থাত আছে সুপারি সিন্ডিকেটৰ লগত জড়িত কলা ব্যৱসায়ী চক্রটো। ইতিমধ্যে সিল কৰা হৈছে 6টাক সুপারি গুদাম। উল্লেখ্য যে কেইবা লাখ বেগ সুপারি জব্দ কৰিছে আৰক্ষীয়ে। কামৰূপ জিলাৰ দণ্ডাধীশৰ উপস্থিতিত সিল কৰে গুদামসমূহ। অন্যহাতে ইণ্ডাষ্ট্ৰিয়েল পাৰ্কখনৰ অন্য 4টা গুদামতো সুপারি থকাৰ তথ্য লাভ কৰিছে আৰক্ষীয়ে। ডিজি ছাৰৰ নিৰ্দেশ মৰ্মে আমাৰ স্পেচিয়েল ডিজি ছাৰৰ তত্বাৱধানত আমাৰ এছ পি কামৰূপ ছাৰৰ নিৰ্দেশ মৰ্মে আমি এটা অভিযান চলাইছিলোঁ। চলাই পেলাই আমি দেখিছোঁ আজি ইয়াতে বহুত সুপারি পাইছোঁ আমি। সুপারি আমাৰ এতিয়ালৈকে আমি 6টা গুদাম আমি খোলাব পাৰিছোঁ। 6টা গুদামত এটা হিচাপটো দিব নোৱাৰিম কিমান সুপারি আছে, আপোনালোকে নিজে দেখিছে। কিন্তু আৰু 2টা গুদাম খোলাব বাকি আছে, আৰু বাকী কিমান গুদাম আছে আমি এইটো গোটেই চেক কৰি আছোঁ। টোটেল আমি আমাৰ মতে এতিয়ালৈকে 8টা গুদাম হ'ব লাগে, কিন্তু আমি এতিয়ালৈকে 6টা গুদাম খোলাব পাৰিছোঁ। এইটো আমি এতিয়া ক'ব নোৱাৰিম, চবেৰো টেষ্ট হ'ব আৰু তদন্ত হ'ব গোটেইখিনি। তদন্ত খাতিৰত কিছুমান কথা আমি ক'বও নোৱাৰোঁ গোটেইখিনি কথা, আৰু আমি টেষ্টিং কৰিব লাগিব। এইটোতো মই এতিয়া হিচাপে কৰিব পৰা নাই যে কিমান বস্তা আছে, আপোনালোকে নিজে দেখিছে কিমান বৃহৎ পৰিমাণৰ সুপাৰি আছে। নাই নাই, কোনো দিব পৰা নাই একো। আমি কিছুমানটো আমি মালিকে বিচাৰি পোৱা নাই। আমি গুদামকেইটাই আমি হেৰি কৰিছোঁ, আমি মালিকৰ যোগাযোগো কৰিব চেষ্টা কৰিছিলোঁ। তেখেতসকলৰ যি আমি লিংকছ পাইছিলোঁ সেই দি আমি কিন্তু কোনো আমাৰ লগত এতিয়ালৈ যোগাযোগ কৰা নাই। এতিয়া মই তদন্ত খাতিৰতো একো ক'ব নোৱাৰিম। এইখিনি তদন্ত চলি আছে, গম পোৱা যাব। আমাৰ এইখিনি আমাৰ ডি চি ছাৰো বহুত সহায় কৰিছে, মেজিষ্ট্ৰেট তেখেতলোকে পঠাই দিছে, এক্সিকিউটিভ মেজিষ্ট্ৰেট তেখেতসকলকে আমি আনিছোঁ প্ৰচিডিউৰ কাৰণে। এতিয়ালৈকে নাই হোৱা, এতিয়ালৈকে নাই হোৱা, আমি তদন্ত কৰিহে আছোঁ। আৰু তদন্ত এইটো প্লট নম্বৰ 3, প্লট নম্বৰ 4, প্লট নম্বৰ 17, প্লট নম্বৰ 113, 4টা প্লট এতিয়া বৰ্তমান আমি কৰি আছোঁ আৰু চাওঁ আৰু ক'ত ক'ত আছে আমি খবৰ পাই আছোঁ সেইমতে কৰি যাম। এইটো ইণ্ডাষ্ট্ৰিয়েল পাৰ্ক, ব্ৰহ্মপুত্ৰ ইণ্ডাষ্ট্ৰিয়েল পাৰ্ক বুলি কয় গৌৰীপুৰৰ। ইয়াৰ মালিক আমি এতিয়ালৈ নাম তদন্ত খাতিৰত কোৱা নাই আপোনালোকে। পুনৰবাৰ জনাইছোঁ, উত্তৰ গুৱাহাটীৰ ব্ৰহ্মপুত্ৰ ইণ্ডাষ্ট্ৰিয়েল পাৰ্কত কামৰূপ আৰক্ষীৰ অভিযান। অভিযানত কোটি কোটি টকাৰ অবৈধ সুপাৰি জব্দ কৰিছে আৰক্ষীয়ে। 12টাকৈ গুদামত অবৈধভাৱে মজুত কৰিছিল বাৰ্মিজ সুপাৰি। গড় ফাঁকিৰে বছৰ বছৰ ধৰি চলাই আহিছিল সুপাৰিৰ কলা বেহা। বৰ্তমান পলাতক অৱস্থাত আছে সুপাৰি চিণ্ডিকেটৰ লগত জড়িত কলা ব্যৱসায়ী চক্ৰটো। আনহাতে ইণ্ডাষ্ট্ৰিয়েল পাৰ্কখনৰ অন্য 4টা গুদামতো সুপাৰি থকাৰ তথ্য লাভ কৰিছে আৰক্ষীয়ে।